হোয়াইট ব্ল্যাক এইচপি দুটা লেপটপ এটা ইয়াত অনলি প্ৰচেচৰৰ জেনেৰেশ্যন বেলেগ আছে নতুন জেনেৰেশ্যন এটা 12 জেনেৰেশ্যন আছে কিন্তু পোনপ্ৰথমতে আমি চাওঁ দুটাৰ স্পীড অন কৰি ইয়াত পাৱাৰ আছে ইয়াতো পাৱাৰ আছে মই দুইটাকে পোনপ্ৰথমতে অন কৰি 1 2 3 সমানতে দুইটাকে প্ৰেছ কৰিলোঁ এতিয়া চাওঁ কোনটো সোনকালে অন হয় ব্ল্যাকটো বহুত সোনকালে অন হৈছে তেন্তে এইটোতো অন হৈ গ'ল আৰু এইটো এতিয়া লাষ্ট 1 2 3 4 বহুত ছেকেণ্ডৰ পিছত 5-6 ছেকেণ্ড পিছত এতিয়া দুইটাৰ জেনেৰেশ্যন মই আপোনালোকক দেখাওঁ কোনটো কি জেনেৰেশ্যন যোনটো স্পীডত অন হৈছিলে সেইটো জেনেৰেশ্যন কি আৰু যোনটো দেৰিকৈ অন হৈছে তাৰ জেনেৰেশ্যনটো আপুনি এবাৰ মন কৰক এইটো i5 11th জেনেৰেশ্যন আৰু এইটো 12th জেনেৰেশ্যন i5 1 2 3 U প্ৰচেচৰ লাগি আছে এটা আপোনাৰ ইয়াত 10 কোৰ 12 থ্ৰেডছ আৰু এই 11th জেনেৰেশ্যনটো আপোনাৰ 4 কোৰ 8 থ্ৰেডছ বন্ধুসকল এতিয়া যোনটো ইণ্টেলৰ i5 12th জেনেৰেশ্যন আহিছে এইবোৰত 10 কোৰ আৰু 12 থ্ৰেডছ লাগি থাকিব আৰু এইটো i5 যোনটো 11th জেনেৰেশ্যন আছে ষ্টিকাৰ প্ৰাইচ ৰেম একেটাই ষ্টিকাৰটো দেখিবলৈ একো একো ডিফাৰেঞ্চ নাই কিন্তু i5 11th জেনেৰেশ্যনত 4 কোৰ 8 থ্ৰেডছ পাইছিলে কিন্তু স্পীডটো আপুনি কাৰ দেখিলে বুট এইটোতো বুট স্পীড দেই এই স্পীডটো দেখিয়ে গোটেই কম্পিউটাৰটোকে জাজমেণ্ট কৰিব আপুনি নোৱাৰিব যে কোনটো বেছি স্পীড মই পিছলৈ অন্য ভিডিঅ' দি থাকিম য'ত আপোনালোকে গম পাই যাব যে কোনটো কিমান স্পীড 12th জেনেৰেশ্যন সঁচাকৈ স্পীড নে এডিটিং কৰিলে ফটোশ্বপ কৰিলে এইখিনি মই ভিডিঅ' বনাম এতিয়া দুইটাকে পাৱাৰ অফ কৰিম কোনটো স্পীডত হয় আকৌ অন কৰি দেখাম তাৰপিছত ভিডিঅ' শেষ দুইটাকে উলিয়াই লৈছোঁ দুইটাতে উইণ্ড'জ 11 লাগি আছে আৰু দুইটাতে 8 GB ৰেম ইয়াতো 8 GB ইয়াতো 8 GB 512 SSD 512 SSD অনলি 12th জেনেৰেশ্যন এইটো আৰু এইটো 11th জেনেৰেশ্যন আৰু দুইটা সমানতে মই অফ কৰিম টাৰ্ণ অফ কৰিম এতিয়া শ্বাট ডাউন ইয়াতো শ্বাট ডাউন গৈ ল'লোঁ 1 2 3 টাৰ্ণ অফৰ ক্ষেত্ৰত ফ্ৰেণ্ডছ দুইটা প্ৰায় সমান প্ৰায় মানে একেবাৰে ছেম কিন্তু অন হওঁতে আকৌ বেলেগ হৈ যায় 12th জেনেৰেশ্যনটোত বহুত লেট অন হয় আৰু 10th জেনেৰেশ্যন ছৰী এইটো 11th জেনেৰেশ্যনটো বহুত স্পীডত হৈ যায় মই আকৌ এবাৰ দেখাম টাৰ্ণ অনটো দুইটা অফ হৈ গ'ল 1 2 3 দুইটাকে প্ৰেছ কৰিলোঁ এতিয়া চাওঁ একদম বহুত স্পীড এইটো 11th জেনেৰেশ্যনটোৰ ফ্ৰেণ্ডছ বেছি স্পীড দেখা যায় এতিয়া অন হৈছে এইটো অনলি HP লেপটপৰ মাজত ডিফাৰেঞ্চ মই টাৰ্ণ অফ অনটো দেখাইছোঁ ষ্টাৰ্ট বুট স্পীডটো কিন্তু অন্য লেপটপ যেনেকৈ আছুছ হওক বা ডেল হওক মই সেইখিনিটো বিশেষকৈ 10th জেনেৰেশ্যনৰ লগত কম্পেয়াৰ কৰি কৰি দেখাম মোৰ এনেকুৱা ধৰণৰ সৰু সৰু ভিডিঅ'বোৰ চাই যাবলৈ ফ্ৰেণ্ডছ ছাবস্ক্ৰাইবটো কৰি থ'ব আজি লৈছোঁ থেংক ইউ বাই বাই জয় আহোম